এইটো ব্ল্যাকমেইল কৰা কথা কলে এইটো ব্ল্যাকমেইল কৰা কথা কলে কাৰণ কিয় আজি মোৰ কথা হৈছে কি যতীন বৰা কি কৰিছে কি কৰা নাই তোৰ ব্যক্তিগত লাইফত মোৰ চাবলগীয়া একো নাই ৰাজনৈতিক পথাৰ এখনত ময়ো আছোঁ যতীন বৰাও আছে কিয় ক'ত কেতিয়া কি থাকে নাথাকে সেইটো তেখেতৰ সিদ্ধান্ত মই যিহেতু ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি আছিলোঁ মই যতীন বৰাক জইন কৰাইছিলোঁ গতিকে সেইজন এজন দক্ষ এজন অভিনেতা নাটককে আদি কৰি কথাছবিকে আদি কৰি বিভিন্ন ধৰণৰ অভিনয় কৰি আহিছে মই চাই আহিছোঁ আৰু ময়ো যিহেতু শিল্পী জগতৰ লগত জড়িত নহ'লেও মই শিল্পী শিল্পহত্যাক মই সন্মান কৰোঁ গতিকে মই যেন ৰঘুপতি যেনেকুৱাকৈ চাইছোঁ ঠিক তেনেকুৱা ৰাঘৱো চাইছোঁ মই ৰঘুপতি যদি ৰবি শৰ্মাই তেখেতৰ যি সিদ্ধান্ত আছিলে সেই একে সিদ্ধান্ত সেই সময়ত আমাৰ যতীন বৰাৰো আছিলে মানুহে যদি কংগ্ৰেছ নকৰাকৈ যদি ৰঘুপতি চাব পাৰে গতিকে নিশ্চিত ওপৰত এখন ভাল চিনেমা হৈছে মই নিজে চাইছোঁ মই ফেচবুকত পোষ্ট দিছোঁ মোক সমালোচনা কৰিছে যে মন্ত্ৰী এম এল এ এতিয়া দালালিত নামি গ'ল সমালোচনা সমালোচনা কৰি থাকক মোৰ সেইটো আপত্তি নাই মোৰ যিটো কাম কৰিবলগীয়া আছে মই কাম কৰি আছোঁ আজি কোনোবা যদি UDFৰ যদি হয় আৰু সি যদি ভাল নাটক এখন যদি কৰে মই তোৰ শিল্পী হত্যাক সন্মান দিবলৈ মই সেইখনো চাবলৈ যাওঁ কোনোবা যদি কমিউনিষ্ট হয় তেওঁ যদি ভাল নাটক এখন কৰে ভাল যদি অভিনয় কৰে মই সেইটো চাবলৈ যাম কাৰণ সেইটো হৈছে আমাৰ ধৰ্ম এইটো শিল্পী সাহিত্যক লৈ পেলাই ৰাজনীতি কৰাটো অনুচিত সেইটো চিনেমা বনাব পৰা কেপাচিটি থাকিব লাগিব অভিনয় কৰাৰ কেপাচিটি থাকিব লাগিব নাই তেওঁতো যিহেতু 1 কোটি মানুহে যদি চাব তেতিয়া কেইখনমান দেখোন চিনেমা বনালে ভাল বিজেপিৰ এগেইনষ্টে কেইখনমান চিনেমা বনালে হ'ল নাভুত নুষ্টুত মিছা কথা কৈ পেলাই যে 1 কোটি মানুহ চাই পেলাই আনন্দ লভি থাকক আৰু সময়ত যেতিয়া হ'ব ভাৰতীয় জনতা পাৰ্টিক ভোট দি থাকক তেওঁলোকে এইটো ব্ল্যাকমেইল কৰা কথা ক'লে কাৰণ কিয় আজি মোৰ কথা হৈছে কি যতীন বৰাই কি কৰিছে কি কৰা নাই তোৰ ব্যক্তিগত লাইফত মোৰ চাবলগীয়া একো নাই ৰাজনৈতিক পথাৰ এখনত ময়ো আছোঁ যতীন বৰাও আছে তেওঁ ক'ত কেতিয়া কি থাকে নাথাকে সেইটো তেখেতৰ সিদ্ধান্ত মই যিহেতু ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি আছিলোঁ মই যতীন বৰাক জইন কৰাইছিলোঁ গতিকে সেইজন এজন দক্ষ এজন অভিনেতা নাটককে আদি কৰি কথাছবিকে আদি কৰি বিভিন্ন ধৰণৰ অভিনয় কৰি আহিছে মই চাই আহিছোঁ আৰু ময়ো যিহেতু শিল্পী জগতৰ লগত জড়িত নহ'লেও মই শিল্পী শিল্পহত্যাক মই সন্মান কৰোঁ গতিকে মই যেন ৰঘুপতি যেনেকুৱাকৈ চাইছোঁ ঠিক তেনেকুৱা ৰাঘৱো চাইছোঁ মই ৰঘুপতি যদি ৰবি শৰ্মাই তেখেতৰ যি সিদ্ধান্ত আছিলে সেই একে সিদ্ধান্ত সেই সময়ত আমাৰ যতীন বৰাৰো আছিলে মানুহে যদি কংগ্ৰেছ নকৰাকৈ যদি ৰঘুপতি চাব পাৰে গতিকে নিশ্চিত ওপৰত এখন ভাল চিনেমা হৈছে মই নিজে চাইছোঁ মই ফেচবুকত পোষ্ট দিছোঁ মোক সমালোচনা কৰিছে যে মন্ত্ৰী এম এল এ এতিয়া দালালিত নামি গ'ল সমালোচনা সমালোচনা কৰি থাকক মোৰ সেইটো আপত্তি নাই মোৰ যিটো কাম কৰিবলগীয়া আছে মই কাম কৰি আছোঁ